নমস্কাৰ ডিজিটেল আসাম টুবইনৰ চেনেলত এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আৰু আপোনালোকে যদি পিএম আৱাস যোজনাৰ কাৰণে এপ্লাই কৰি থৈছিলে আৰু আপোনালোকৰ যদি লিষ্টত নাম আছে নে নাই কেনেকৈ চাব পাৰে আপোনালোকে নাজানে, তেতিয়াহ'লে আজি এই ভিডিঅ'টো আপোনালোকক সম্পূৰ্ণৰূপে ষ্টেপ বাই ষ্টেপ দেখুৱাম যে আপোনালোকে কেনেকৈ চাব, কি কৰিব লাগিব আপোনাৰ লিষ্টত নাম আছে নে নাই চাবৰ কাৰণে, লগতে যিসকলৰ লিষ্টত নাম নাথাকে তেওঁলোকে কি কৰিব লাগিব সেইটো বিষয়ে ক'ম। গতিকে পিএম আৱাস যোজনা যিখন আঁচনি, এই আঁচনিখন এতিয়া নতুনকৈ আপোনালোকে এপ্লাই কৰিব পাৰিবনে নোৱাৰে সেইটো বিষয়ে মই সবিশেষ আপোনালোকক ক'ব নোৱাৰিম, কিন্তু যিসকলে আগতে অলৰেডি এপ্লাই কৰি থৈছে তেওঁলোকে আহি মেলি ইয়াত চাব পাৰিব। আৰু আপোনালোকে ওচৰৰ পঞ্চায়তত গৈ খবৰ কৰিব পাৰে যে পি এম আৱাস যোজনাৰ আপোনালোকে এতিয়া নতুনকৈ এপ্লাই কৰিব পাৰিবনে নোৱাৰে, গতিকে তাৰ বিষয়ে আপোনালোকে সবিশেষ জানিবলৈ হ'লে পঞ্চায়তত গৈ মেলি আপোনালোকে খবৰ কৰি চাবগৈ পাৰে। এতিয়া আপোনালোকে তাৰ কাৰণে আহিব লাগিব এটা ৱেবছাইটত, যিটো মই লিংক ডেছক্ৰিপশ্যন বক্সত দি থোৱা আছে, আপোনালোকে তাত ক্লিক কৰিলে ডাইৰেক্ট ৱেবছাইটটোত আহি যাব। আপোনালোকে যদি পি এম এ ৱাই জি আপোনালোকে ৱেবছাইটটোত যায় তেতিয়াহ'লে এই বস্তুটো আপোনালোকে নাপাব, তাত ইণ্টাৰফেচটো মই আপোনালোকৰ ডেছক্ৰিপশ্যনত দি থোৱা আছে যিটো লিংক, সেই লিংকটোত আপোনালোকে যাব। যোৱাৰ পিছত ইয়াত আপোনালোকে চাব পাৰে এইটো পেজ এনেকৈ খোল খাই যাব, ৱেবছাইটটো খোল খাই যাব। ইয়াত আপোনালোকে ওপৰত এনেকৈ বহুতকেইটা অপশ্যন পাব, এবাউট আছ, তাৰপিছত আপোনাৰ আৱাস চফ্ট, ডকুমেণ্টছ, গাইডলাইনছ, এইবিলাক বহুতবিলাক ইয়াত অপশ্যন পাব। গাইডলাইনছত যদি যায় আপুনি তেতিয়াহ'লে পি এম এ ৱাই জি যোনখন গাইডলাইনছ আছে, ইয়াত আপুনি হিন্দীত ক্লিক কৰিলে আপুনি সম্পূৰ্ণ যিখন গাইডলাইনছ, এই গাইডলাইনছখন ইয়াত আপোনাৰ ওলাই যাব। আপোনালোকে গাইডলাইনছখন ইয়াত পঢ়ি চাব পাৰে সম্পূৰ্ণ। আপোনালোকে যদি ডিটেইলছত বস্তুটো জানিব বিচাৰে যে পি এম এ ৱাই জিত পইচা কেনেকৈ পাব, আপোনালোকে মানে কোনসকল লোকে পাব, কি কি বস্তু লাগিব, গতিকে আপোনালোকে সম্পূৰ্ণ সবিশেষ যদি জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই যোনটো পি ডি এফ আছে এই পি ডি এফখন ডাউনলোড কৰি আপোনালোকে এই সম্পূৰ্ণ আঁচনিখনৰ বিষয়ে আপোনালোকে পঢ়িবগৈ পাৰে। এতিয়া আপোনালোকে তাৰপিছত যাব লাগিব, এতিয়া যিসকলে এপ্লাই কৰি থৈছে তেওঁলোকে নিজৰ নাম আছে নাই চাবলৈ হ'লে প্ৰথমে যাব লাগিব। ইয়াত যোনটো দেখিছে আপুনি ইয়াত অপশ্যন এটা পাব অছ আৱাজ চব বুলি, ইয়াত আপোনালোকে তল আহিব লাগিব, ৰিপৰ্ট অপশ্যনটো ক্লিক কৰিব লাগিব। ৰিপৰ্ট অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত এখন নতুন লিষ্ট আহি যাব, ইয়াত চাব পাৰে ফিজিকেল প্ৰগ্ৰেছ ৰিপৰ্ট, ই এফ এম এছ ৰিপৰ্ট, ফাইনেন্সিয়েল প্ৰগ্ৰেছ ৰিপৰ্ট বুলি বহুতকেইটা ইয়াত অপশ্যন পাব। আপোনালোকে যোনটো এইচ নম্বৰ অপশ্যন আছে ছ'চিয়েল অডিট ৰিপৰ্ট, ইয়াত আপোনালোকে বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন অপশ্যনটোত ক্লিক কৰিব। তাৰপৰা ইয়াত আপোনালোকে চাব পাৰে এম আই এছ ৰিপৰ্ট বুলি ওলাব, ছিলেকশ্যন ফিল্টাৰ্ছ বুলি যিটো অপশ্যন আছে আপোনাৰ লেফ্ট চাইডে, ইয়াত আপোনালোকে ছিলেক্ট কৰিব প্ৰথমে আপোনাৰ ষ্টেটখন। তাৰপৰা ষ্টেট ছিলেক্ট কৰাৰ লগে লগে ইয়াত আপুনি ছিলেক্ট কৰিব লাগিব আপোনাৰ যিখন ডিষ্ট্ৰিক্ট আছে, সেই ডিষ্ট্ৰিক্টখন আপুনি ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত তাৰ তলত যিকেইটা আপোনাৰ বস্তু আছে সেইকেইটা আপুনি সম্পূৰ্ণভাৱে ছিলেক্ট কৰি ল'ব। তাৰপৰা আপোনালোকে যোনটো ইয়াত আপোনাৰ যোনটো ইয়েৰ ছিলেক্ট কৰিবলৈ কৈছে, ইয়েৰটো ছিলেক্ট কৰোঁতে আপোনালোকে ইয়াত এইটো কইন দিব যে আপুনি 2021-22 কইন দিব, আপুনি 2020-21 কৰিব। আৰু তাৰপৰা আপোনালোকে যোনটো আঁচনি আছে সেই আঁচনিখন আপোনালোকে ছিলেক্ট কৰিব লাগিব। এতিয়া আমি যিখন আঁচনি চাব লাগিছোঁ সেইটো হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এতিয়া আমি এইটো ছিলেক্ট কৰিম। তাৰপৰা আপোনালোকে যোনটো কেপচা কোড দিছে, এই কেপচা কোডটো আপোনালোকে ইয়াত ফিল কৰিব লাগিব, ঠিক আছে। তাৰপৰা আপুনি চাব পাৰে ইয়াত সম্পূৰ্ণ লিষ্টখন ইয়াত ওলাই যাব আপোনালোকে যেতিয়া মাৰিব। আৰু ইয়াত আপোনালোকে এটা প্ৰব্লেম দেখাব পাৰে কি, আপোনাৰ লিষ্টখনত যদি ডাটা নট ফাউণ্ড দেখুৱায়, তেতিয়াহ'লে আপোনালোকে ডাটা নট ফাউণ্ড দেখুৱালে মানে কি হ'ব যে আপোনাৰ যোনখন এলেকা আছে সেই এলেকাটোত খুব সময়ত তেওঁলোকৰ যোনখন অনলাইন যিটো ৱেবছাইট আছে ৱেবছাইটটোত আপোনালোকৰ নামসমূহ তেওঁলোকে আপডেট নকৰিব পাৰে, বা সেই অঞ্চলটোৰ কোনো ধৰণৰ মানুহে পি এম আৱাস যোজনাৰ কাৰণে যোগ্য হিতাধিকাৰী বুলি বিবেচিত নহ'লে, গতিকে সেই কাৰণটো হ'ব পাৰে। গতিকে আপোনালোকে যদি পি এম আৱাস যোজনাৰ লিষ্টখন চাওঁতে ধৰি লওক আপোনাৰ নাম নেপালে, ঠিক আছে, আপোনাৰ এলেকাটোৰ সম্পূৰ্ণ লিষ্ট ওলালে, নামটো আপুনি নেপালে, তেতিয়াহ'লে আপোনালোকে এইটো ভাবিব নালাগে যে আপোনাৰ নাম নেথাকিবই। তেতিয়া আপোনালোকে কি কৰিব, আপোনাৰ ওচৰৰ গাঁও পঞ্চায়তত গৈ আপোনালোকে খবৰ কৰিব পাৰে, তেওঁলোকৰ ওচৰত এখন অফলাইন লিষ্ট থাকে, বা তেওঁলোকৰ ওচৰত নেথাকিলেও তেওঁলোকে ক'ব পাৰিব যে ক'ত আপোনালোকে পাব সেই লিষ্টখন। তেতিয়া আপোনালোকে গৈ মেলি সেই লিষ্টখনত আপোনালোকে নামটো চেক কৰি চাবগৈ পাৰে, যদি তাতো নোলায় তেতিয়াহ'লে আপোনালোকে জানিব আপোনালোকৰ বেনিফিচিয়াৰীত আপোনালোকে নোসোমালে আপোনালোকক ৰিজেক্ট কৰা হ'ল। এতিয়া আপোনালোকে এই লিষ্টখন ইয়াত পাই যাব, এনেকৈ লিষ্টখন সম্পূৰ্ণ ইয়াত আপোনাৰ নাম, তাৰপৰা স্কিম নেম, প্ৰায়ৰিটি কেটেগৰী, এনেকা জব কাৰ্ড নম্বৰ কিমান, হাউচ ষ্টেটাছ, ছেকশ্যন নম্বৰ কিমান, ছেকশ্যন কিমান ডেটত ছেকশ্যন হ'ল, সেই সকলোবিলাক বস্তু আপোনাৰ ইয়াত এনেকৈ ওলাই যাব। গতিকে আপোনালোকে এই লিষ্টখনত গৈ এনেকৈ চাব পাৰে আপোনাৰ মানে যিটো আপোনালোকে এপ্লাই কৰি থৈছিলে, এপ্লাই কৰাৰ পিছত আপোনালোকে ইয়াত আহি মেলি চাব পাৰে আপোনালোকৰ মানে চাব পাৰে ইনস্পেকশ্যন অফিচাৰ সেইটো কেনেকৈ ইনস্পেকশ্যন কৰিছিলে সেইটো ওলাই যাব, সম্পূৰ্ণ মানে আপোনাৰ লিষ্ট ওলাই যাব, ইনস্পেকশ্যন ডেট কিমান আছিলে, লাষ্ট এমাউণ্ট ট্ৰান্সফাৰ, সম্পূৰ্ণ বস্তুবিলাক ইয়াত আপোনাৰ ওলাই যাব, কোনসকল লোকে পইচা পাইছে পইচা নাপায় সম্পূৰ্ণ ইয়াত ওলাই যাব। এতিয়া আপোনালোকে মই ইয়াত ব্লাৰ কৰি দিছোঁ, ইয়াৰ মেইন কাৰণটো কি হৈছে কি, ইউটিউবত এইটো সম্পূৰ্ণভাৱে এতিয়া এলাউ নহয় যে কাৰোবাৰ পাৰ্চনেল ডাটা ইয়াত শ্ব' কৰা, গতিকে আপোনালোকে নাভাবিব যে মই ব্লাৰ কেলে কৰি দিছোঁ, সেইকাৰণে ব্লাৰ কৰি দিয়া হৈছে। গতিকে আপোনালোকে গৈ এনেকৈ লিষ্টখনত চাবগৈ পাৰে। আপোনালোকে যদি এপ্লাই কৰা নাই বা কৰিম ভাবিছে তেতিয়াহ'লে পিছতো আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা চাব পাৰিব, সহায় হ'ব আপোনালোকৰ যে পি এম আৱাস যোজনা আপোনালোকে কেনেকৈ গৈ মেলি লিষ্টৰ নাম আছে নে নাই চেক কৰিব পাৰিব। গতিকে আপোনালোকে এতিয়া সুধি চাবগৈ পাৰে পি এম আৱাস যোজনা নতুনকৈ এপ্লাই আৰম্ভ হৈছে নেকি, গতিকে এপ্লাই যদি হৈছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে, কিন্তু তাত বহুতো ক্ৰাইটেৰিয়া থাকে, যেনেকৈ আপোনাৰ ধৰি লওক পকা ঘৰ থাকিব
লাগিব, আপোনাৰ ইনকম আপোনাৰ বেছি হ'ব নালাগিব, সেই সকলোবিলাক ক্ৰাইটেৰিয়া আপোনাৰ তাৰ ভিতৰত পৰিব লাগিব, তেতিয়াহে আপোনালোকে পি এম আৱাসৰ কাৰণে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকে যদি ভিডিঅ' ভাল লাগিলে ভিডিঅ' লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। লগতে লিষ্টখন যদি ডাউনলোড কৰিব বিচাৰে, ডাউনলোড পি ডি এফ বা ডাউনলোড এক্সেল দুটা অপশ্যন পাই যাব। ডাউনলোড পি ডি এফ অপশ্যনটো ক্লিক কৰিলেও আপোনাৰ সম্পূৰ্ণ লিষ্টখন ইয়াত এনেকৈ ওলাই যাব, বা ডাউনলোড এক্সেলত গ'লেও আপোনালোকৰ সম্পূৰ্ণ লিষ্টখন আপুনি এক্সেল ফাইলত আপুনি পাই যাব। গতিকে আপুনি অতি সহজে পি এম আৱাস যোজনাৰ আপোনালোকৰ লিষ্টৰ নাম আছে নে নাই অনলাইনতে মোবাইল বা ডেস্কটপ লেপটপ যিহতে বিচাৰে চেক কৰি চাব পাৰে। লগতে নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ।